এনাৰ্জি চাৰ্কুলসমূহ আমি কেনেধৰণে আৰু কি পদ্ধতিত ব্যৱহাৰ কৰিব পাৰি সেই সম্পৰ্কে আলোচনা কৰিব খুজিছোঁ। এনাৰ্জি চাৰ্কুল প্ৰথমতে আমি কালাৰ প্ৰিণ্ট কৰি ল'ব লাগিব আৰু তাৰ পাছত আমি লেমিনেশ্যন কৰি ল'ব লাগিব। লেমিনেশ্যন কৰি লোৱাৰ পাছত আমি এনাৰ্জি চাৰ্কুলখন এনেধৰণে ৰাখি তাৰ ওপৰত আমি প্ৰথমতে আমাৰ বাওঁ হাতৰ এই তিনিটা আঙুলি 20 পৰা 25 ছেকেণ্ডমান সময় আমি ৰাখিব পাৰোঁ। এনেধৰণে আমি ডেইলি কৰিব পাৰোঁ আৰু এইটো হৈছে আমাৰ প্ৰথম পদ্ধতি। আৰু ছেকেণ্ড মেথডটো হৈছে আমি এই এনাৰ্জি চাৰ্কুলৰ ওপৰত আমি গ্লাছ বটল নহ'লে আমি এনেকৈ যিকোনো আমি গ্লাছ এটাত পানী ভৰাই পিনাই আমি অলপ সময় এনেধৰণে ৰাখিব পাৰোঁ। 5 মিনিটমান আচলতে ৰাখিব লাগে। 5 মিনিটমান ৰখাৰ পাছত আমি সেই পানীখিনি খাব লাগে। এনেধৰণে আমি ডেইলি কৰিব পাৰোঁ। এইটো হৈছে